হ্যালো ফ্রেন্ডস, আমাৰ ওচৰতে এখন সাপ্তাহিক বজাৰ আছে আজি, আউল চৌকা সাপ্তাহিক বজাৰ। এই বজাৰখনত প্ৰয়োজনীয় সকলো বস্তু পোৱা যায়। আৰু এই বজাৰৰ পৰা মই এতিয়া চুৰা মিঠাই, বৰা চাউল আৰু জহা চাউল অলপ আনিব যাওঁ। চুৰা মিঠাই অনাৰ কাৰণটো আমাৰ মাৰ আজি দুবছৰমান আগতে চুগাৰ প্ৰব্লেম আহিছিল, কিন্তু তেতিয়াৰ পৰা খোৱা মানে কি আৰু মিঠা খোৱাৰ পৰিমাণটো অৰ্থাৎ চেনীৰ বিকল্প হিচাপে চুৰা মিঠাই ব্যৱহাৰ কৰি আহিছে। এতিয়া চুৰা মিঠাই শেষ হৈছে, সেইকাৰণে 1 কিলো চুৰা মিঠাই লগতে প্ৰয়োজনে কিছু শাক চব্জি বা তেনেকৈ বজাৰ অলপ কৰি লৈ আহোঁ। তেনে বলকচোন আলু চকা বজাৰলৈ যাওঁ। এইখন হৈছে আমাৰ ব্লক চকৰ পুনিয়া চাহৰ বাগান। মঙলদৈ পুনিয়াৰ এই ঠাইখিনি খুব কম সময়ৰ ভিতৰতে বহুত ডেভেলপ হৈ গ'ল। ইয়াতে গাড়ীৰ ডিলাৰৰ লগতে গাড়ী মেকানিক, ইলেক্ট্ৰনিকৰ দোকান, ইয়াৰ লগতে ৰোডৰ কেইখনমান হ'লচেল দোকানো আছে। আমাৰ ঘৰটোৰ ৰোডখিনি ইয়াৰ পৰাই লোৱা হৈছিল। এইফালে এখন মহিন্দ্ৰাৰ জুৰি মটৰ্ছ, এইফালে এখন মাৰুতি চুজুকী, আৰু এইফালে এখন হৈছে ননী কমিউনিকেশ্যন। ইয়াতে ইলেক্ট্ৰনিকৰ সকলো সামগ্ৰী পোৱা যায়। আৰু এইখিনিত এখন টাটা মটৰছ ছাৰ্ভিচ পইণ্ট। মই বজাৰ আহি পালোঁ। এইখনে হৈছে মঙলদৈ আলু চোকাৰ সাপ্তাহিক, শুক্ৰবৰীয়া সাপ্তাহিক বজাৰখন। মই এতিয়া আলু আৰু পিঁয়াজ লওঁ বলো। আলু পিঁয়াজৰ কি দাম আছে? আলু 20, পিঁয়াজ 30। আলু 3 কিলো আৰু পিঁয়াজ 2 কিলো দিয়াচোন। মিঠা হ'ব চাবৰি লাও নহয় জানো?
ভাতকেৰেলা কেইটা আনিছে? ভাতকেৰেলা 40 40 আৰু বিলাহী বিলাহী 20 ও 1 কিলো দেচোন এক কিলো বেগ নাই বেগ নাই আৰু ভেন্দি ভেন্দি 20 টা কিলো আধা কিলো দেচোন হ্যাঁ মোৰ পেছন বাপ দশ টাকা ঘুরে দি আরো 10 টাকা দিব হ্যাঁ চাপৰি অঞ্চলৰ যি সাৰুৱা মাটি এই সাৰুৱা মাটিত প্ৰচুৰ পৰিমাণৰ শাক পাচলি উৎপাদন হয় আৰু সেই পাচলি শাকসমূহ আলোচকাৰ এই বজাৰখনত প্ৰধানকৈ মুকলি বজাৰত বিক্ৰী কৰা হয় ধান মাহ বেহাৰ সকলো বস্তুৰে এই বজাৰখনত বিক্ৰী কৰা হয় এইফালে ছাগলী বজাৰ ছাগলী ছাগলী আপোনাৰ কি দাম দিছে ছাগলী দুটা ছাগলী ছাগলীটো 4200 4200 দুটা পঠা নে পাঠি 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 আমাৰ এতিয়া কথা এইকেইটা ডাঙৰ ডাঙৰ ছাগল এইটো কি ছাগল কি ছাগল বুলি কয় ছাগল আমাৰ লোকেল নে বাহিৰৰ লোকেল ন কি দাম কৈছে বগাটোত বগাটোত কি দাম কৈছে 10.5 10.5 আৰু এইটো 16 কেইকিলোমান হ'ব কি কয় 25 কিলোমান হ'ব আৰু এইফালে হৈছে গৰু বজাৰ গাই গৰু দমৰা গৰু হালোৱা গৰু যি গৰু লাগে ইয়াৰ লগতে মহ পোৱা যায় মাজে সময়ে এই বজাৰখনত মহ বিক্ৰী কৰা হয় গৰুৰ ডাঙৰ বজাৰ এইখন আপোনালোকৰ যদি কাৰোবাক গৰুৰ প্ৰয়োজন হৈছে তেন্তে এই বজাৰখনত মনপচন্দৰ গৰু বাছি ল'ব পাৰিব কাৰোবাৰ পিয়াহ লাগিলে তেওঁলোকে ইয়াতে কুঁহিয়াৰ ৰস খাব পাৰিব আজি বজাৰখনতো মহ ওলাইছে বাৰু সেইফালে মহৰ বজাৰ দাদা বেহাৰৰ কি দাম দিছে 1800 এইফালে হাঁহ মুৰ্গীৰ বজাৰ কোমোৰা কি দাম কৈছে 50 টকা 25 টকা অঁ 25 এটা দিয়কচোন কেৰি বেগত ভৰাই দিয়ক মাটি দালি কি দাম দিছে মাটি দালি 100 টকা 100 টকা আধা কিলো দিয়কচোন দুটা এইটো কি দালি এইটো বেজীয়া মাহৰ দালি আৰু এইটো
কলা দালি, মাটির দালি আর এটো কপৌ মাহর দালি, আর এয়া হচ্ছে তিল, এফালে নেমু টেঙা আর এফালে মাহর কণী। মই এতিয়া জহা চাউল আর বড়া চাউলখিনি লৈ লওঁ। জহা চাউল আছে, কি দাম দিছে? 65। আর বড়া চাউল? পাৰ চৰাই কি দাম কৈছে? পাৰ চৰাই কি দাম কৈছে? পাৰ এটা 450 কৈছিলো। 450 যোৰা? দামটো কি কৈছে? দাম 450 যোৰা। এইখন দোকানৰ পৰাই মই চুৰা মিঠাই লওঁ। চুৰা মিঠাই কি দাম দিছে? 60 টকা। আৰু আৰু এইটো কি বুলি কয়? এইটো গাখীৰ মিঠাই, এইটো গুড়। গুড় গুড়টো কি দাম? একেদাম 60 টকা। চুৰা দিয়কচোন এক কিলো। আপোনাৰ মিঠাইটো ক'ৰ পৰা আনে? এইটো ৰৌতাৰ আহি আছে চুৰা, নগাঁৱৰ আহি আছে গুড়। টিং হিচাপত ল'লে কিমান ধৰিব? টিং 1200। 1200 আছিলেতো। এতিয়া কিমান থাকিব? এইটো চব 23 কেজি। তো ফ্ৰেণ্ডছ, আজিৰ মোৰ বজাৰখিনি কৰা হ'ল। তো আলোচকৰ বজাৰখনৰ কিছু দৃশ্য আপোনালোকক দেখুৱালোঁ। ভিডিঅ'টি কেনে মানে জনাবচোন। ধন্যবাদ।